ফ্ৰেণ্ডছ, আজি মানে হ'ল এটা বেলেগ ধৰণৰ বস্তু আপোনালোকে চাওক। আগতে যেতিয়া গুগলত চাৰ্চ কৰা হয় হাউ মাছ চং অফ জুবিন গাৰ্গ, তেতিয়া আগতে 16 আহিছিলে, তাৰপিছতে 18 আহে, কেতিয়াবা এনেকুৱা আহে, সিমানমানে আহে। কিন্তু এতিয়া নতুনকৈ আপডেট হৈ কিনে এতিয়া ৰিচেণ্ট 32K আহিছে, এইটো মানে কৰা হৈছিলে। তাৰপিছতে এইটো এতিয়া আহিছে, খুব সুখবৰ, ভাল খবৰ। তেখেতৰ যিমানবোৰ আমি ফেন আছোঁ, আমাৰ খুব ভাল খবৰ আমাৰ কাৰণে, কাৰণ ৱৰ্ল্ড ৰেকৰ্ড এটা হ'ল আৰু নেক্সট ইয়েৰ আৰু এটা ৰেকৰ্ড হ'ব তেখেতৰ। ছ' খুব ভাল এটা হেৰি হৈছে, আপোনালোকে, মই কৰিছোঁ চাওক, আপোনালোকে চাৰ্চ কৰাৰ পিছত এনেকৈ আহে।